নমস্কাৰ মৰ্মা ছাত্ৰ ছাত্ৰীসকল চ' আশা কৰোঁ তোমালোক ছাত্ৰীসকলো ভালেই আছা ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ দুহেজাৰ চৌব্বিছ চনত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ ফাইনেল এক্সাম আহিবলৈ মাজত মাথো কেইটামান দিন বাকী আছে চ' তোমালোকৰ প্ৰথম পৰীক্ষাটো হ'ব ইংৰাজী পৰীক্ষা গতিকে সেই ইংৰাজী পৰীক্ষাৰ কাৰণে দুহেজাৰ ওঠৰ চনৰ ইংলিছ কুৱেশ্যন পেপাৰটো তোমালোকৰ মাজত আজি মই লৈ আহিছোঁ কাৰণ দুহেজাৰ চৌব্বিছ চনত যিসকল ছাত্ৰ ছাত্ৰীয়ে এচ এছ ছেকেণ্ড ইয়াৰ ফাইনেল একজাম দিব তেওঁলোকৰ কাৰণে কিয়নো এইটো কুৱেশ্যন পেপাৰৰ পৰা আজি তোমালোকক মই কেইটামান কমন প্ৰশ্ন বা ইম্পৰ্টেণ্ট প্ৰশ্ন দেখুৱাই যাম আৰু কেনেধৰণৰ প্ৰশ্ন কাটিছে সেইখিনি সুন্দৰকৈ দেখুৱাই যাম চ' তোমালোকে যদি এইটোৰ কুৱেশ্যন পেপাৰ ফ'ল' কৰা বা তোমালোকে যদি এইটো কুৱেশ্যন পেপাৰৰ কুৱেশ্যনকেইটা যদি প্ৰেক্টিচ কৰি যোৱা তেতিয়াহ'লে তোমালোকে হয়তো নিশ্চয় বহুত মাৰ্ক পঠাব পাৰিবা কাৰণ এইটো কুৱেশ্যন পেপাৰত বহুত কমন প্ৰশ্ন দিয়া আছে বা গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ দিয়া আছে তোমালোকে এইখিনি যদি পঢ়ি যোৱা তোমালোকৰ ভাল হ'ব চ' এতিয়া তোমালোকে চাই লোৱা দুহেজাৰ ওঠৰ চনৰ ইংলিছৰ কুৱেশ্যন পেপাৰৰ পৰা দুহেজাৰ চৌব্বিছ চনৰ ফাইনেল পৰীক্ষাৰ কাৰণে কিছুমান কমন প্ৰশ্নসমূহ কেনেধৰণৰ প্ৰশ্ন কাটিছে সেইখিনিও দেখুৱাই যাম প্ৰথমতে চোৱা তোমালোকৰ কাটিছে পেচেছ পেচেছটো ছেকশ্যন এড দিয়া হৈছে টেন মাৰ্কছৰ কাৰণে পেচেছ চোৱা কেনেধৰণৰ কাটিছে তোমালোকে সেইখিনি আগতে দেখুৱাই যাম পেচেছখিনি পেচেছটো তোমালোকে যদি আগতে চাই যোৱা তেতিয়াহ'লে তোমালোকৰ বেছি ভাল হ'ব এইখিনি পেচেছ তাৰপিছত এইফালে আৰু আছে প্ৰশ্নকেইটা দেখুৱাই যাম পিছত এইখিনি হৈছে পেচেছ এইখিনি শিকি যাবা তোমালোকে এইটো প্ৰেক্টিচ কৰিবা তাৰ পৰা কিন্তু আহি যাব পাৰে হেঁ আৰু সুন্দৰকৈ দেখুৱাই গৈ আছোঁ মই ৰবা এইফালে আছে এইখিনি এইখিনি হৈছে পেচেছ কিন্তু তলফালে কুৱেশ্যনকেইটা দিছে চোৱা কুৱেশ্যনকেইটা দিছে এনেধৰণৰ দিয়া চোৱা কুৱেশ্যনকেইটা এনেধৰণৰ দিয়া আছে এফালে আৰু আছে চোৱা সুন্দৰকৈ দেখুৱাই থৈছোঁ এইকেইটা পেচেছৰ কুৱেশ্যন এইকেইটা তোমালোকে শিকি যাবা এইকেইটা তাৰপিছত তোমালোকৰ আহিছে ছেকশ্যন বি ছেকশ্যন বিত তোমালোকৰ দিয়া আছে এডভান্স ৰাইটিং স্কিল টুৱেণ্টি ফাইভ মাৰ্কচ চ' ৰাইটিং স্কিলছ কাটিছে তোমালোকৰ এশ পাঁচ মাৰ্কৰ কাৰণে এইটো বহুত দৰকাৰী প্ৰশ্ন কাজিৰঙাৰ বিষয়ত কাটিছে এইফালে তোমালোকৰ অ দিয়া আছে যিকোনো এটা লিখিব লাগে তাৰপিছত তিনি নম্বৰত দিছে তোমালোকৰ টেন মাৰ্কছৰ যিকোনো এটা লিখিব লাগিব কিন্তু তিনি নম্বৰ তিনি তিনি নম্বৰত আছে দুটা চাবা এটা লিখিব লাগিব বহুত কমন হয় এশ নহ'লে এশ পঁচিছটা শব্দৰ এশ এশ পঁচিছটা শব্দৰ ভিতৰত লিখিবলৈ দিছে এইফালে দিছে চাৰি নম্বৰ টেন মাৰ্কছৰ এইখিনি চাবা এইটো কাটিছে মানে ৰাইটিং স্কিলছ এইফালে আৰু এটা আছে চোৱা এইকেইটা হৈছে তোমালোকৰ টুৱেণ্টি ফাইভ মাৰ্কছৰ ৰাইটিং স্কিলছ এইখিনি কাটিছে এতিয়া তোমালোকে টেক্সট বুক বুকছৰ পৰা চোৱা ফৰ্টি ফাইভ মাৰ্কছ মানে বিছটাছ আৰু ফ্লেমিং দুটাৰ পৰা মিলাই কাটিছে ছেকশ্যন ডি তোমালোকে এইখিনি চোৱা এইখিনি কটাৰ পিছত তলত কেইটামান প্ৰশ্ন দিব এই প্ৰশ্নৰ উত্তৰকেইটা তোমালোক কৰিব লাগিব ইয়াৰ চোৱা চাৰি মাৰ্কছৰ কাৰণে আহে কিন্তু চাৰি মাৰ্কছৰ কাৰণে দিয়ে টু ওৱান ওৱান বাই ওৱান ওৱানকৈ দিব পাৰে ইয়াৰ চোৱা এইটো এইটো শিকিবা তাৰপিছত তোমালোকৰ এইটো কাটিছে চোৱা এইখিনিও দিছে যিকোনো এটা লিখিব লাগে এ নহ'লে বি দুটা দিছে অ'ৰ দিয়া আছে তোমালোকৰ চিন্তা নাই যিকোনো এটা শিকিলেই হ'ল আৰু এইখিনি দিছে এইখিনি দি পেলাই তলত তোমালোকৰ প্ৰশ্ন দিছে ওৱান ওৱান কে দিছে গোটেইকেইটা মই যে আগতে কৈছোঁ ওৱান ওৱানকৈ দিব পাৰে বা টু টুকৈ দিব পাৰে এটা ওৱানকৈ দিব পাৰিব বা দুটা ওৱান কেও দিব পাৰিব এনেকৈ তাৰপিছত আহিছে তোমালোকৰ এনি থ্ৰী এনি থ্ৰী তিনিটা লিখিলে ছয় মাৰ্ক টু মাৰ্ককৈ চল্লিছটা বা ত্ৰিছটা শব্দ ত্ৰিছটা চল্লিছটা শব্দৰ ভিতৰত লিখিব লাগিব ইয়াৰ পৰা তোমালোকে শিকিবা এক থিঙৰ বিউটিৰ পৰা কাটি চাইটো কিপিং কুৱাইডৰ পৰা কাটি চাইটো এক দুইটি শিকিবা চাৰি আৰু পাঁচটো শিকিবা তাৰপিছত বাৰ নম্বৰত কৈছা এনি ফাইভ যিকোনো পাঁচটা ওৱান মাৰ্কছৰ গতিকে ইয়াৰ পৰা গোটেইকেইটা চাবা বহুত কমন হয় ইয়াৰ পৰা তোমালোকৰ প্ৰশ্ন কাটিবই আৰু ইয়াৰ পৰা প্ৰশ্ন কাটিবই এইখিনি তোমালোকে চাবা গোটেইকেইটা ইয়াৰ পৰা শিকিবা যিকোনো দুটা তিনিটা কমন পৰি যাব আৰু এইফালে দিছে এনি ফাইভ ত্ৰিছটা চল্লিছটা শব্দৰ ভিতৰত লিখিবলৈ দিছে ইয়াৰ পৰা শিকিবা তোমালোকে বি নম্বৰ চি নম্বৰ ডি নম্বৰ তাৰপিছত ই নম্বৰ এফ নম্বৰ জি নম্বৰ ওপৰৰ ওপৰটো বাদ দি পেলাই বাকী যিকেইটা আছে গোটেইকেইটা শিকিবা বহুত কমন এইকেইটা প্ৰশ্ন এনি ওৱান যিকোনো এটা পাঁচ মাৰ্কৰ এট্টি হাণ্ড্ৰেড এইখিনি শব্দৰ ভিতৰত লিখিব লাগিব ইয়াত দুটা দিছে যিকোনো এটা শিকিবা বহুত দৰকাৰী প্ৰশ্ন চাবা এইখিনি দুটা তোমালোকে শিকি যাবা তাৰপিছত এইফালে দিছে তোমালোকৰ এনি ওৱান সাত মাৰ্কৰ কাৰণে এশ পঁচিছ এশ পঞ্চাছটা শব্দৰ ভিতৰত লিখিব লাগিব এইফালে দিছে তোমালোকৰ এ বি দিছে যিকোনো এটা লিখিব লাগিব জিতকেলা এইখিনি শিকিবা বৰকাৰী প্ৰশ্ন যিকোনো এটা শিকিবা বৰকাৰী প্ৰশ্ন আহি যাব পাৰে দুটাই কমন তোমালোকৰ এইফালে এনি ফ'ৰ ত্ৰিছ চল্লিছটা শব্দৰ ভিতৰত লিখিব দিছে আঠ মাৰ্কৰ কাৰণে টু মাৰ্ককৈ দিছে গতিকে ইয়াৰ পৰা এ বি শিকিবা চি নালাগে ডি অ' নান লাগে ই এফ টু শিকিবা এ বি ই এফ এইকেইটা শিকিবা আৰু প্ৰশ্ন দুটা চাই লোৱা কেনেধৰণৰ কাটিছে এইকেইটা তোমালোকে শিকিবা এইখিনি হৈছে তোমালোকৰ দুহেজাৰ ওঠৰ চনৰ কুৱেশ্যন পেপাৰৰ পৰা কমন প্ৰশ্নবোৰ এইখিনি যদি তোমালোকে ফ'ল' কৰি যোৱা এইকেইটা যদি পঢ়ি যোৱা তাৰ পৰা কমন পৰিব তোমালোকৰ ছ' আজি এইখিনিকৈ সমাপ্ত কৰিলোঁ ধন্যবাদ